এটা খবর কমলপুরত আৰু এজন লোক কোভিড 19 পজিটিভ হেহটিয়া কৈ কমলপুরৰ পানীহেমাত এগৰাকী মহিলা কৰ্কট ৰোগীৰ দেহত কোভিড ধৰা পৰাৰ পিছতেই এতিয়া অঞ্চলজুৰি সৃষ্টি হৈছে আতংকময় পৰিস্থিতি কুসুম কলিতা নামৰ মহিলাগৰাকীৰ দেহত কোভিড 19 ধৰা পৰাৰ লগে লগে মহিলাগৰাকীক মহেন্দ্ৰ মোহন হস্পিটাললৈ প্ৰেৰণ কৰা হৈছে মহিলাগৰাকীৰ কোনো ধৰণৰ ভ্ৰমণ বৃত্তান্ত নাই যদিও কৰ্কট ৰোগী হোৱা হেতুকে GMCHলৈ চিকিৎসাৰ বাবে অনা হৈছিল মহিলাগৰাকীক মহিলাগৰাকীৰ দেহত যিহেতু কোভিড পোৱা গৈছে গতিকে ইয়াৰ পৰা সামাজিক সংস্পৰ্শ হ'ব পাৰে বুলি সন্দেহ প্ৰকাশ কৰি অঞ্চলটোৰ প্ৰশাসনে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে মহিলাগৰাকীৰ লগতে প্ৰত্যক্ষ বা পৰোক্ষভাৱে সংস্পৰ্শলৈ অহা প্ৰায় 30 গৰাকী লোকৰ স্বাব টেষ্ট কৰাৰ ব্যৱস্থা কৰিছে স্বাস্থ্য বিভাগে ইতিমধ্যে কমলপুৰৰ কথা আমি জনাইছোঁ যে পুনৰ এগৰাকী কোভিড 19 পজিটিভ ধৰা পৰিছে এগৰাকী মহিলা কৰ্কট ৰোগী তেওঁৰ দেহত কোভিড 19 পজিটিভ ধৰা পৰিছে তেওঁ আছিল কমলপুৰৰ পানীটেমাৰ বাসিন্দা আৰু ইতিমধ্যে কুসুম কলিতা নামৰ মহিলাগৰাকী দেহত কোভিড 19 ধৰা পৰাৰ পিছতেই মহিলাগৰাকীক লগে লগে MMCHলৈ লৈ অনা হৈছে মহিলাগৰাকীৰ কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই যদিও কৰ্কট ৰোগী হোৱা হেতুকে GMCHলৈ চিকিৎসাৰ বাবে অনা হৈছিল মহিলাগৰাকীক আৰু তেওঁৰ দেহত কোভিড পোৱাৰ পিছতেই ইয়াৰ পৰা সামাজিক সংস্পৰ্শিত হ'ব পাৰে বুলি এতিয়া সন্দেহ কৰা হৈছে আৰু লগতে তেওঁ যি অঞ্চল আছিল কমলপুৰত সেই অঞ্চল বৰ্তমান প্ৰশাসনে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে লগতে মহিলাগৰাকীৰ প্ৰত্যক্ষ বা পৰোক্ষভাৱে সংস্পৰ্শলৈ অহা প্ৰায় 30 গৰাকী লোকৰ স্বাব টেষ্ট কৰাৰ ব্যৱস্থা কৰিছে স্বাস্থ্য বিভাগে মধুৰপুৰৰ সময় হৈছে আন এটি সমবাণিজ্যিক বিৰতিৰ